News 18 Network presents Sanjivani, United Against Cancer. উত্তৰ পূবত কৰ্কট ৰোগৰ সন্ত্ৰাস নিৰাময় কৰাৰ সংকল্প লৈ সুদূৰ তামিলনাডুৰ পৰা শিলচৰত উপস্থিত হৈছিল ডাক্তৰ আৰ ৰবি কানন। 2007 চনত প্ৰতিষ্ঠা কৰিছিল কাছাৰ কেঞ্চাৰ হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰ। এই চিকিৎসালয়খনৰ জৰিয়তে কৰ্কট ৰোগ প্ৰতিহত কৰিবলৈ আগবঢ়োৱা সেৱাৰ কাৰণে ডাক্তৰ কাননে লাভ কৰিছে 2023 চনৰ ৰামন মেগছেছে বঁটা। 2007ত প্ৰতিষ্ঠা লাভ কৰা CCHRCত এতিয়া 28টা বিভাগ। 23 জনেৰে আৰম্ভ হোৱা CCHRCত বৰ্তমান 451 নিয়োজিত। CCHRCত বছৰে 5000 লোকক বিনামূলীয়া চিকিৎসা প্ৰদান। চিকিৎসকে ৰোগীক ঘৰতে সেৱা প্ৰদান কৰে। নিউজ 18 নেটৱৰ্কৰ কৰ্কট ৰোগ সজাগতা অভিযান সঞ্জীৱনী ছিজন 2 ডাক্তৰ আৰ ৰবি কাননৰ প্ৰচেষ্টাৰ শলাগ লৈছে। নিয়মিত পৰীক্ষাৰ যোগেদি কৰ্কট জয় কৰিবলৈ নিউজ 18 নেটৱৰ্কৰ বিশেষ অভিযান সঞ্জীৱনী। ডক্টৰ ৰবি কাননেও কৰ্কট ৰোগৰ প্ৰাথমিক স্তৰত চিনাক্তকৰণ প্ৰতিৰোধৰ মূল মন্ত্ৰ বুলি অভিহিত কৰিছে। কৰ্কট ৰোগৰ চিকিৎসকগৰাকীয়ে ধপাত সেৱন, মদ্যপান, খাদ্যত সন্তুলনৰ অভাৱ, ব্যায়াম নকৰা আৰু সংক্ৰমণ কৰ্কট ৰোগৰ মূল কাৰণ হিচাপে চিহ্নিত কৰিছে। कैंसर ऐसा बीमारी है जिसको हम रोक सकते हैं। कैंसर ऐसा बीमारी है जो जल्दी पकड़ा जा सकता है और इसको एडवांस स्टेज में लाने की ज़रूरत नहीं है, नंबर वन। नंबर टू, कैंसर के 5 मुख्य कारण हैं: तंबाकू, सुपारी, शराब, खाने में असंतुलन, एक्सरसाइज फिजिकली एक्टिव ना होना और कुछ इन्फेक्शंस। ये 4-5 कारणों को रोक देंगे तो 70% कैंसर भारत में रुक जाएंगे। एक दूसरा, इन्हीं कारणों से हार्ट अटैक भी होता है, स्ट्रोक भी होता है, डायबिटीज़ भी होता है, हाइपर। सो कैंसर रोकेंगे, तमाम बीमारियों को रोक पाएंगे। हम भारत में स्वास्थ्य को प्रमोशन देंगे और ये करना सबका काम है। कर्कट रोगर प्रति सजाग हले आन रोगर पराओ परित्राण पुआ जाए। सजागता केवल डाक्टरर दायित्व नहय, एया समाजर प्रतिजन व्यक्तिर दायित्व। News Desk Report, News 18, Assam Northeast. Federal Bank and News 18 Network presents Sanjivani, United Against Cancer.